ব’লব’মৰ আনন্দ উল্লাসৰ মাজতে মহানগৰীত অঘটন। বাইকত খুন্দিয়াই পথৰ ওপৰতে লুটি খালে দাস্তাৰ বাহন। গুৰুতৰভাৱে আহত হৈছে দুজনকৈ লোক। জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা। ব’লব’মৰ আনন্দ উৎসাহৰ মাজতে সোমবাৰে মহানগৰীত সংঘটিত হ'ল শোকাবহ ঘটনা। জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত এখন জমেট' ডেলিভাৰী বয়ৰ বাইকত খুন্দিয়াই চাৰিচকীয়া বাহনে। দাস্তাৰ বাহনখনৰ গতি ইমানেই তীব্ৰ আছিল যে বাইকত খুন্দা মৰাৰ পাছত চাৰি লুটি খালে পথৰ ওপৰতে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দুজনকৈ লোক। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে আহত দুয়োকে হাস্পতাললৈ প্ৰেৰণ কৰে। ইফালে বঙাইগাঁৱৰ তালগুৰিত অচিনাক্ত বাহনৰ খুন্দাত থিতাতে মৃত্যু হয় সুৰজিৎ সৰকাৰ নামৰ এজন যুৱকৰ। আজি শাওনৰ তৃতীয়টো সোমবাৰ উপলক্ষে পুৱাই বাইকেৰে মন্দিৰলৈ বুলি ওলাই গৈছিল যুৱকজন। যুৱকজনৰ মৃত্যুত অঞ্চলটোত এতিয়া শোকৰ ছাঁ পৰিছে। আমি আমি মহাৰাণী মন্দিৰত যাব বুলি ওলাইছিলোঁ। ক'ৰ পৰা আহিছিলে আপোনালোক? আমি বিলেচিপাৰাৰ পৰা আহিছোঁ। আমি মানে বহুত পিছত পিছফালে আছিলোঁ। তেখেতে ক'লে আছিলে? তেখেতসকলে আছিল ব’লব’মত যাই আছিলে। আনহাতে গোৱালপাৰাৰ সূৰ্য পাহাৰতো ব’লব’মলৈ অহা যুৱকৰ পুখুৰীত পৰি খলিল সমাধি। মৃত যুৱকজন বঙাইগাঁও চলন্তপাৰাৰ সুপ্ৰজিৎ সাহা বুলি জানিব পৰা গৈছে। ইতিমধ্যে যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। বশিষ্ঠৰ পৰা উৎপল হালৈ, বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ব’লব’মৰ আনন্দ উল্লাসৰ মাজতে মহানগৰীত অঘটন। বাইকত খুন্দিয়াই পথৰ ওপৰতে লুটি খালে দাস্তাৰ বাহন। গুৰুতৰভাৱে আহত হৈছে দুজনকৈ লোক। জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা। ব’লব’মৰ আনন্দ উৎসাহৰ মাজতে সোমবাৰে মহানগৰীত সংঘটিত হ'ল শোকাবহ ঘটনা। জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতুত এখন জমেট' ডেলিভাৰী বয়ৰ বাইকত খুন্দিয়াই চাৰিচকীয়া বাহনে। দাস্তাৰ বাহনখনৰ গতি ইমানেই তীব্ৰ আছিল যে বাইকত খুন্দা মৰাৰ পাছত চাৰি লুটি খালে পথৰ ওপৰতে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দুজনকৈ লোক। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে আহত দুয়োকে হাস্পতাললৈ প্ৰেৰণ কৰে। ইফালে বঙাইগাঁৱৰ তালগুৰিত অচিনাক্ত বাহনৰ খুন্দাত থিতাতে মৃত্যু হয় সুৰজিৎ সৰকাৰ নামৰ এজন যুৱকৰ। আজি শাওনৰ তৃতীয়টো সোমবাৰ উপলক্ষে পুৱাই বাইকেৰে মন্দিৰলৈ বুলি ওলাই গৈছিল যুৱকজন। যুৱকজনৰ মৃত্যুত অঞ্চলটোত এতিয়া শোকৰ ছাঁ পৰিছে। আমি আমি মহাৰাণী মন্দিৰত যাব বুলি ওলাইছিলোঁ। ক'ৰ পৰা আহিছিলে আপোনালোক? আমি বিলেচিপাৰাৰ পৰা আহিছোঁ। আমি মানে বহুত পিছত পিছফালে আছিলোঁ। তেখেতে ক'লে আছিলে? তেখেতসকলে আছিল ব’লব’মত যাই আছিলে। আনহাতে গোৱালপাৰাৰ সূৰ্য পাহাৰতো ব’লব’মলৈ অহা যুৱকৰ পুখুৰীত পৰি খলিল সমাধি। মৃত যুৱকজন বঙাইগাঁও চলন্তপাৰাৰ সুপ্ৰজিৎ সাহা বুলি জানিব পৰা গৈছে। ইতিমধ্যে যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। বশিষ্ঠৰ পৰা উৎপল হালৈ, বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।